হেল্ল' গাইজ, সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আকৌ এটা মই পনীৰৰ নিৰামিষ ৰেচিপি লৈ আহিছোঁ। যিহেতু মোৰ ভেজ চলি আছে এইকেইদিন, শিৱৰাত্ৰি কাৰণে দেখিছেই ব্লগত, ছেকেণ্ড মানে প্ৰথমৰ ব্লগটোত ফাৰ্ষ্ট আছিলোঁ, এতিয়া ছেকেণ্ড ব্লগটোত মই ব্লগত মানে মই সেই নিৰামিষে পনীৰ আঞ্জা এখন বনাম মানে। চ' একদম চিম্পল আৰু, পিঁয়াজ নহৰু নোহোৱাকৈ ইউজ কৰিম। এই বিলাহী লৈছোঁ তিনিটা, পনীৰ ল'লোঁ, মটৰ আৰু তেজপাতা, শুকান জলকীয়া, বগা জিৰা ফুৰণৰ কাৰণে, লং ইলাচি, দালচেনি, আৰু এইখিনি মই গোটেই মচলা নিমখ হালধি জিৰা ধনিয়া পাউডাৰ আৰু অকণমান চব্জি মচলা মিলাই থৈ দিছোঁ। অলপ পানী দি ফেটি মিলাই ল'ম। তাৰপিছতে আমি কেৰাহী পাতি থৈছোঁ। এতিয়া মই অকণমান পনীৰখিনি ফ্ৰাই কৰি লওঁ, হাফ ফ্ৰাই মই পনীৰখিনি দি দিলোঁ। এতিয়া মই ফ্ৰাই কৰি লওঁ, এনেকৈ আপোনালোকেও কোনোবাই ফাষ্ট ৰাখিলে খাব পাৰে। যেতিয়া বৰ ভঙাৰ পিছত নিৰামিষ যদি খাব বিচাৰে, দৈটো থাকিলে বিৰাট ভাল হয়। আজি দৈ নাই যিহেতু, একদম চিম্পলতে বনাম। পনীৰখিনি একদম ফ্ৰিজিং পনীৰ আছিলে কাৰণে অলপমান তাতে পানীটো ওলাই গৈছে, হ'লেও মই এনেকৈয়ে মই হাফ ফ্ৰাই কৰি ৰাখি থ'ম। পনীৰখিনি ফ্ৰিজিং পনীৰ কাৰণে যথেষ্ট পানী ওলাইছে গাইজ, মই অলপমান ফ্ৰাই হোৱাৰ পিছত উঠাই থৈ দিম। আৰু গাইজ, এয়া ইয়াতে একেখন কেৰাহীতে মই অলপমান তেল দি দিলোঁ। তাৰপিছত শুকান জলকীয়া, গোটা জিৰা, গেছটো বৰ ঢপ ঢপ মাৰি দিম। তাৰপিছত এতিয়া মই বিলাহীখিনি দিম। তাৰপিছতে মই বিলাহীখিনি দি দিলোঁ। তাৰপিছত মচলাখিনি মই এতিয়াহে দিম। দেখিছোনে গাইজ, সুন্দৰকৈ ধৰিছোঁ। গোটেই মচলাখিনি ইয়াতে দিয়া আছে, ওপৰতে দি দিছোঁ আৰু লগতে এতিয়া মটৰখিনি দি দিম। আজি অকণমান বেলেগ ষ্টাইলত বনাইছোঁ, লং ইলাচিকেইটা এতিয়াহে দিম। কেতিয়াবা অকণমান মিঠাই মিঠাই কৰিব লাগে চোৱাবিলাক, তেতিয়া ভাল লাগে। বাতিটোত লাগি থকা মচলাখন অকণমান আগলৈ দি দিলোঁ। আৰু এতিয়া অকণমান আদা খুন্দি দিছোঁ, যিহেতু নিৰামিষ আদা অকণমান দিলে ভাল লাগে। এতিয়া নিমখ দিম সোৱাদ অনুযায়ী। আৰু গাইজ, নিৰামিষ চব্জিত অকণমান চেনি এখন দিব লাগে, তেতিয়া বেছি ভাল লাগে। অকণমান লৰাই দিম, লাহে লাহে হৈ থাকক, তাত মই চেনি অকণমান দি লওঁ। অকণমান চেনি দিছোঁ গাইজ সোৱাদ অনুযায়ী। মোৰ অকণমান মিঠা মিঠা হ'লেহে ভাল লাগে পনীৰৰ চব্জিখন, মানে নিৰামিষ সব্জি দেখে। দুটা কেঁচা জলকীয়া কাটি দি দিছোঁ, এতিয়া সোৱাদটো বেছি ভাল লাগিব। এতিয়া মই অকণমান কুহুমীয়া পানী দি দিম। পানী দি দিলোঁ, এতিয়া মই উতলি আছে, এতিয়া মই পনীৰখিনি দি দিম। পনীৰখিনি দি মই অলপমান ভৰাই দিওঁ। দেখিছেনে গাইজ, কালাৰটো কিমান ধুনীয়া হৈছে। এতিয়া মই অকণমান ঢাকন লগাই থৈ দিম।
তিনিকাই চাকচোন ঢাকনিখন আঁতৰাই দিলোঁ। একদম শুকান নিচিনা হ'ল আৰু লাহেকৈ মোৰ পনীৰৰ ৰেচিপিটো কমপ্লিট হ'লেই। বিৰাট এটা সুন্দৰ ৰেচিপি। তেজপাতখিনি আপোনালোকে পেলাই দিম বুলি ক'লে পেলাই দিব পাৰে। আৰু গাইজ, মোৰ যদি এই ৰেচিপিটো ভাল লাগিলে লাইক এটা দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবও নাপাহৰিব। সকলো ভালে থাকিব, সুস্থ থাকিব। নেক্সট ৰেচিপি আৰু ভিডিঅ'লৈ মই আকৌ আহিছোঁ। বাই বাই। সেয়া গাইজ, একদম কমপ্লিট হৈ গ'ল। মই ডাইনিঙত লৈ আহিলোঁ। কালাৰটো কিমান ধুনীয়া হৈছে আৰু মটৰকেইটাও বিৰাট ধুনীয়া আছিলে সৰু সৰু। চ' মোৰ ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্ট কৰিব আৰু এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। ঘৰত এটা সুন্দৰ নিৰামিষ ৰেচিপি।